আজিৰ টপিকটো হল ক্লাছ ছিক্সৰ ফাৰ্ষ্ট অনুশীলনী যিটো আছে চেপ্টাৰ ওৱান। চেপ্টাৰ ওৱানত এটাই অনুশীলনী আছে। এই অনুশীলনীটোৰ কেইটামান কোৱেশ্যন মই ছল্ভ কৰিব বিচাৰিছো। ওৱানৰ পৰা ছিক্সলৈকে এই কোৱেশ্যন কেইটা মই ছল্ভ কৰি দেখুৱাম আজি। প্ৰথম কোৱেশ্যনটো হল আখৰেৰে লিখা এ আৰু বি দুটা নাম্বাৰ দিয়া আছে। এই নাম্বাৰ দুটা, সংখ্যা দুটা ভাৰতীয় আৰু আন্তৰ্জাতিক পদ্ধতি, এই দুটা পদ্ধতি আখৰেৰে লিখি দেখুৱাব লাগে। নাম্বাৰ এত দি আছে 8759572, নাম্বাৰ টুত দি আছে 4804981। সংখ্যাটো মই পঢ়ি নিদিওঁ, আখৰত যিটো হ'ব নামটো মই কৈ নিদিওঁ, মই যেতিয়া লিখিম তেতিয়াহে কৈ দিম এইটো। এতিয়া মই ভাৰতীয় পদ্ধতিত আৰু আন্তৰ্জাতিক পদ্ধতিত দুয়োটাতে লিখি দেখুৱাম। প্ৰথম মই ভাৰতীয় পদ্ধতিত লিখিব বিচাৰিছোঁ। ভাৰতীয় পদ্ধতিত এইটো হ'ব 8,75,95,762, এইটো ভাৰতীয় পদ্ধতিত। আৰু এই সংখ্যাটোৱে যদি আমি আন্তৰ্জাতিক পদ্ধতিত লিখোঁ তেনেহ'লে সংখ্যাটো হ'ব 87,595,762। এই দুটা ভাৰতীয় পদ্ধতি আৰু আন্তৰ্জাতিক পদ্ধতিত লিখাত নিয়ম, এনেকৈ আমাক লিখিব লাগিব। এতিয়া ছেকেণ্ড কোৱেশ্যনটো হ'ল বি। বিত দিছে 4804981, এইটো ভাৰতীয় পদ্ধতিত আমি লিখিম 4,80,49,831। 4804981 এইটো কোৱা হ'ব 4,80,49,831। আৰু এইটোক আমি আন্তৰ্জাতিক পদ্ধতিত লিখিম 48,49,831। এনেকৈ আন্তৰ্জাতিক আৰু ভাৰতীয় পদ্ধতিত আখৰেৰে লিখা হয়। এতিয়া আমি নেক্সট কোৱেশ্যনটোলৈ যাম, কোৱেশ্যন নাম্বাৰ টু। উপযুক্ত স্থানত কমা ব্যৱহাৰ কৰি সংখ্যাবোৰ ভাৰতীয় আৰু আন্তৰ্জাতিক প্ৰণালীত লিখা। এইবিলাকত কমা দিয়া নাই, মাজত কমা দিয়া নাছিলে, এইবিলাকত আমি মাজত কমা বহাব লাগিব। ভাৰতীয় পদ্ধতিত কমা বহাবলৈ হ'লে এইটো সোঁফালৰ পৰা বাওঁফালে যাব লাগিব। ফাৰ্ষ্টত তিনিটা, তাৰপিছত দুটা দুটাকৈ লৈ কমা বহুৱাব লাগিব। আৰু আন্তৰ্জাতিক পদ্ধতিত ছেম, সোঁফালৰ পৰা বাওঁফালে আহিম, ইয়াতে তিনিটা তিনিটাকৈ লৈ কমা বহুৱাব লাগিব। মই কমা দি দেখুৱাইছোঁ। ফাৰ্ষ্টত ভাৰতীয় পদ্ধতিটোত মই কমাৰে দেখুৱাম। চাওক, ফাৰ্ষ্টত তিনিটা, তাৰপিছত দুটা, তাৰপিছত দুটা। ছেকেণ্ডটোতো ফাৰ্ষ্টত তিনিটা, দুটা, দুটা, এনেকৈ সকলোবিলাকতে এনেকুৱা হ'ব। ফাৰ্ষ্টত তিনিটা, দুটা, দুটা, ফাৰ্ষ্টত তিনিটা, দুটা, দুটা, ফাৰ্ষ্টত তিনিটা, তাৰপিছত দুটা, দুটা, এনেকৈ ভাৰতীয় পদ্ধতিত কমা ইউজ কৰা হয়। উপযুক্ত স্থানত কমা কেনেকৈ বহুৱাম, ফাৰ্ষ্ট আমি তিনিটা এৰি দিব লাগিব, তাৰপিছত দুটা দুটাকৈ এৰি দি কমা দিব লাগিব। তাৰপিছত আন্তৰ্জাতিক পদ্ধতিত কেনেকৈ কমা দিয়া হয়, আন্তৰ্জাতিক পদ্ধতিত তিনিটা, তাৰপিছতো তিনিটা, ইয়াত চাওক তিনিটা তিনিটা, ভাৰতীয় পদ্ধতিত তিনিটা, দুটা দুটা, আৰু আন্তৰ্জাতিক পদ্ধতিত তিনিটা তিনিটাকৈ বাদ দি কমা দিয়া হয়। চবতে তিনিটা তিনিটাকৈ এৰি দিব লাগিব, ইয়াতো তিনিটা তিনিটা এৰি দিব লাগিব, ইয়াতো তিনিটা তিনিটা এৰি দিব লাগিব। এনেকৈয়ে ভাৰতীয় পদ্ধতি আৰু আন্তৰ্জাতিক পদ্ধতিত কমা ব্যৱহাৰ কৰা হয়। নেক্সট কোৱেশ্যনটোলৈ আমি গৈছোঁ, কোৱেশ্যন নম্বৰ থ্ৰী। কোৱেশ্যন নম্বৰ থ্ৰীত দিয়া আছে 2011 চনৰ লোকপিয়ল অনুসৰি অসমৰ জনসংখ্যা 3116872। মই নামটো পঢ়ি নিদিওঁ, জাষ্ট কৈ গৈছোঁ 3116872, কাৰণ আমি আখৰেৰে লিখিব লাগিব, তেতিয়া লিখিলে বুজিব। এতিয়াই কৈ দিলে এইটোক এনচাৰ কি হ'ব আমি আগতেই গম পাই যাম। এই সংখ্যাটো উপযুক্ত কমা ব্যৱহাৰ কৰি ভাৰতীয় পদ্ধতিত প্ৰকাশ কৰা আৰু আখৰেৰে লিখা। ফাৰ্ষ্ট কৈছে ভাৰতীয় পদ্ধতিত কমা ইউজ কৰিব কৈছে আৰু আখৰ, তাৰপিছত আন্তৰ্জাতিক পদ্ধতিত কি হ'ব সংখ্যাটো কেনেকৈ লিখিম আমি। এইটো লিখাৰ কাৰণে আমি ভাৰতীয় পদ্ধতিত কমা দিলোঁ, ফাৰ্ষ্টত তিনিটা, দুটা, দুটা, এনেকৈ ছেপাৰেট কৰি দিলোঁ। তাৰপিছত আমি এইটো আখৰেৰে লিখিম 3,11,68,272, এইটো হ'ল আমাৰ ভাৰতীয় পদ্ধতিত আখৰেৰে।
তার পিছত আমি আন্তর্জাতিক পদ্ধতিত লিখিম সংখ্যাটো আন্তর্জাতিক পদ্ধতিত তিনিটা তিনিটা কই বাদ দি কমা দিব লাগিব আৰু এইটো যদি আমি আখৰে লিখো এনেকুৱা ধৰণৰ হ'ব 31 মিলিয়ন 168,212 এইটো হ'ব আমাৰ আন্তর্জাতিক পদ্ধতিত আখৰে নেক্সট কোৱেশ্চনটো কোৱেশ্চন নম্বৰ 4 কোৱেশ্চন নম্বৰ 4 সংখ্যাত লিখিব দিছে আৰু আখৰে দিয়া আছে আখৰে এইবিলাক দিয়া আছে এইবিলাক আমাৰ সংখ্যাত লিখিব লাগে প্রথমটো দিয়া আছে 73,75,307 ইয়াত আমি আখরে কেনেকৈ লিখিম এইটো সব লাখ আছে লাখত হলে ভারতীয় পদ্ধতিত হব আনসারটো এনেকুৱা ধৰণৰ হব 73,75,307 তাৰ পিছতটো দিয়া আছে বি 23,30,010 23,30,010 এইটো লাখত আছে মানে ভারতীয় পদ্ধতিত হব আনসারটো এনেকুৱা ধৰণৰ হব 23,30,010 তার পিছৰ কোৱেশ্চনটো 3,05,40,000 3 কোটি হলে ভাৰতীয় পদ্ধতিত তেনেহলে সংখ্যাটো এনেকুৱা হ'ব 3,05,40,000 তার পিছত 7,47,47,440,000 এইটো ভাৰতীয় পদ্ধতিত লিখিম 7,47,47,440,000 তার পিছত 561,290 561,000 হাজাৰৰ আগতে আকৌ হ আহি গল তাৰ মানে এইটো আন্তৰ্জাতিক পদ্ধতিত লিখিব লাগিব আন্তৰ্জাতিক পদ্ধতিত এনেকুৱা ধৰণৰ হ'ব তিনিটাৰ পিছত কমা হ'ব 561,290 তাৰ পিছতটো হ'ল 6,688,797 এইটো মিলিয়নত আছে আন্তৰ্জাতিক পদ্ধতিত লিখিব লাগিব এনেকুৱা ধৰণৰ 6,688,797 এনেকৈয়ে আমি আখৰে দিয়া থাকিলে এইবিলাক সংখ্যাত লিখিম এইটো ভাৰতীয় পদ্ধতি আৰু আন্তৰ্জাতিক পদ্ধতি কোনটোত লিখিব লাগিব সেইটো ডিপেণ্ড কৰিব লাখত দিয়া আছে নে মিলিয়নত দিয়া আছে সেইটো এতিয়া আমি নেক্সট কোৱেশ্চনটো লম কোৱেশ্চন নম্বৰ 5 কোৱেশ্চন নম্বৰ 5 দি আছে 1991 চনত এখন চহৰৰ জনসংখ্যা আছিল 235,471 আৰু 2001 চনত ইয়াৰ জনসংখ্যা বৃদ্ধি হল কিমান 72,958 2001 চনত চহৰখনৰ জনসংখ্যা কিমান হল 91ত আছিল 235,471 2000 বাড়িলে কিমান বাড়িলে 72,958 বাড়িলে তেনহলে 2001 টোটাল কিমান পপুলেশন হল জনসংখ্যা হল এটু উলিয়াব লাগে ইয়ার কারণে আমি স্টেটমেন্ট বিলাক লিখি লম 1991 চনত জনসংখ্যা আছিল 235,471 জন তার পিছত 2001 চনত জনসংখ্যা বৃদ্ধি হল 72,958 জন এই দুটা স্টেটমেন্ট আমি লিখি ললো এতিয়া আমাক উলিয়াব লাগে 2001 চনত চহৰখনৰ জনসংখ্যা কিমান আছিল এতেকে 2001 চনত চহৰখনৰ জনসংখ্যা হ'ব কিমান হ'ব এই দুটা প্লাছ কৰি দিব লাগিব 235,471 প্লাছ বৃদ্ধি যিমান হ'ল 72,958 এই দুটা প্লাছ কৰি দিলে যিটো আনসাৰ হ'ব সেইটো হ'ব আমাৰ 2001ৰ জনসংখ্যা এইটো প্লাস করিলে আমার হয়ে যায় 3,08,429 জন হব আমার 2001ৰ জনসংখ্যা মোট জনসংখ্যা এতিয়া নেক্সট কোশ্চেনটো লৈছো কোশ্চেন নাম্বার 6 কোন এখন রাজ্য 2002-2003 চনত বিক্রি হওয়া সাইকেলৰ সংখ্যা আছিল 7,43,000 আৰু 2003-2004 চনত বিক্রি হওয়া সাইকেলৰ সংখ্যা আছিল 8,01,000 কোন বছৰত বেছি সাইকেল বিক্রি হৈছিল আৰু কিমান বেছি বিক্রি হৈছিল সেইটো উলিয়াব লাগে 2002-2003 বিক্রি হৈছিল 7,43,000 2003-2004 বিক্রি হৈছিল 8,01,000 সো 8,00,000 আৰু 7,000 এইটো তেনেই গম পোৱা যায় 8,00,000টো বেছি হ'ব গতিকে 2003-2004 চনত বিক্ৰী বেছি হৈছিল
আৰু কিমান বেছি বিক্ৰী হৈছিল 8 লাখৰ পৰা 7 লাখ 43000 টো মাইনাস কৰি দিলে আমাৰ আনসারটো লাই যাব কিন্তু আমি এনে কলে নহব আমাক ষ্টেটমেন্ট লিখিব লাগিব ষ্টেটমেন্ট কেনে কেনে কৈ লিখিম মই দেখুৱাই দিছো 2002 2003 চনত বিক্ৰী হোৱা সাইকেলৰ সংখ্যা 7 লাখ 43000 2003-2004 চনত বিক্ৰী হোৱা সাইকেলৰ সংখ্যা 8 লাখ 100 এতিয়া আমি কম্পেয়ার করিম এতেকে 8 লাখ 1000 7 লাখ 43000 কই ডাঙৰ হয় এতেকে 2003-2004 চনত সাইকেল বিক্ৰী হৈছিল বেছি বিক্ৰী হৈছিল এতিয়া কিমান বেছি বিক্ৰী হৈছিল হেইটো লিয়াব লাগে কিমান বেছি বিক্ৰী হৈছিল হেইটো আমি লিখিবলৈ হলে এতেকে 2003-2004 চনত বেছি বিক্ৰী হোৱা সাইকেলৰ সংখ্যা এই দুটা মাইনাস কৰি দিব লাগিব 2003-04 যিমান বিক্ৰী হৈছিল মাইনাস 2002-03 যিমান বিক্ৰী হৈছিল এই দুটা মাইনাস কৰি দিম এই দুটা আমি ইয়াতে লিখি মাইনাস কৰি দিলো মাইনাস কৰি দিলে যেটো আনসার হ'ব হিমান বেছি বিক্ৰী হৈছিল আৰু মাইনাস কৰিলে আমাৰ 57100 খন সাইকেল বেছি বিক্ৰী হৈছিল 2003-2004 এনেকৈ আমাক ষ্টেটমেন্ট বিলাক লিখিব লাগিব তেতিয়াহে আমি 100% মার্ক পাম বুলি আশা কৰিব পাৰো এনেই শর্টকাট করে মেস করিলে এইবিলাক ফুল মার্কস পোৱাৰ আশা কম থাকে আশা করো সকলে মেস খিনি বুঝি পাইছে যদি ভিডিওটো ভাল লাগিছে নিশ্চয় লাইক করব আর চ্যানেলটো যদি সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করব আর ফ্রেন্ডবিলাকৰ লগত শেয়ার করব থ্যাংক ইউ